ৰবা মই লৈ আহিছো খবৰদাৰ তই এবোৰ চলে নাযাবি কিয় মামা দেখা নাই গোটেই মুখা আহি ভেনামাখি পৰা দি পৰিছেহি লোকৰ ঘৰত এনেকৈ ভূমিকা ভূমিকি কৰি থাকিবলৈ লাজ পোৱা নাই তই মোক দম দিছা কিয় মই তোক গঁকৰি দিবলৈ আহিছো বা তোৰ মাজত নাৰী শক্তি একেবাৰে জাগ্ৰত হৈ উঠিছে এতিয়া ককায়েৰৰ আগত এইবোৰ কথা নবকিবি গোটেইটো গজব মাৰি বহি আছে বাহ অমৰাৱতী বাহ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত